হাই হেল্ল' নমস্কাৰ আপোনালোকক সকলোকে মোৰ মধু চেনেল পুনৰ স্বাগতম জনাইছোঁ বন্ধুসকল বহুত দিন হ'ল সময়ৰ নাটনি আপোনালোকক ভিডিঅ' দিব পৰা নাছিলোঁ আফ্ৰিকান চেইন ফিভাৰে আমাৰ লেখীয়া গাহৰি পালকক বহুতো ধ্বংস কৰি পেলাইছে গতিকে মই মোৰ ফাৰ্মখনক কেনেকৈ পৰিষ্কাৰ পৰিচ্ছন্ন ৰাখি ফাৰ্মখিনি আগুৱাই গৈ আছোঁ এই বিষয়ে আজি আপোনালোকক অকণমান দেখুৱাব বিচাৰিছোঁ গতিকে ভিডিঅ'খিনি স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব আৰু যদি ভিডিঅ'খিনি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি নাপাৰিব লগত বেল আইকন দবাই দিব যাতে মই অন্য এটা ভিডিঅ' আনিলে আপোনালোকে আগতীয়াকৈ পায় তো বন্ধুসকল ভিডিঅ'খিনি দেৰি নকৰি ভিডিঅ'খিনি আৰম্ভ কৰোঁ বন্ধুসকল এইখিনি মোৰ ফাৰ্ম এইকেইটা দানা আৰু এক চাইডৰ পৰা আপোনালোকক দেখুৱাই গৈ থাকিম এইখিনি আছিলে হেমচিয়াৰ এতিয়া গাভিনী হৈ আছে বুলি ভাবি আছোঁ এতিয়া 2 মাহ হৈছে কি হয় দেখা যায় এই হেমচিয়াৰ আৰু খাচী কৰি ৰাখিছোঁ এইকেইটা এতিয়া এইকেইটা 4 মাহ হৈছে গড়টো ঠিকেই আছে বাৰু ধুনীয়া আছে আৰু এজনী গাভিনী হৈ আছে এইটো দানা দিয়া হৈ গ'ল আৰু এজনী এইটো গাভিনী হৈ আছে আৰু এইজনী পোৱালি দিলে আজি 4-5 দিন হৈছে 10টা পোৱালি দিছে গড়টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাই দিব আজি 4-5 দিন হৈছে 5 দিন হৈছে বি কমপ্লেক্স ইনজেকশ্যন দিয়া হৈ গ'ল আইৰণ ইনজেকশ্যন দিয়া হৈ গ'ল প্ৰথমবাৰৰ বাবে পোৱালি দিছে 10টা দিছে আৰু এই সাইডত এইখিনি ঘুংগুৰু এই দানা খাই পিনি হৈ আছেগে এইটো গাভিনী হোৱা আজি 3 মাহ হৈছে নেক্সট মাহত ইয়াৰ পোৱালি পাম বুলি আশা ৰাখিছোঁ আৰু ইয়াত পোৱালিকেইটাৰ কাৰণে এইটো ৰুম বনাই দিছোঁ এইকেইটা পোৱালি ৰাতিত ইয়াৰ ৰখা হয় ৰাতি মানে ৰাতি 1-2টা বজালৈকে মাকৰ লগতে ৰাখোঁ তাৰপিছত 2টা বজাৰ পৰা ইয়াৰ ৰাখি পিনি মই শুবলৈ যাওঁ নহ'লে যোৱাবাৰ এইজনী গাইৰ 2টা পোৱালি চেপেটা হৈ গ'ল মানে গাঁতত পৰি নতুনকৈ পোৱালি দিলে এইটো অলপ সাৱধানতে থাকিবলগীয়া হয় গতিকে মই ৰাতিত নিৰাপত্তাৰ কাৰণে 2টা বজাৰ পৰা ইয়াত বন্ধ কৰি ৰাখি দিওঁ পোৱালিবিলাক আৰু ৰাতিপুৱা 4-5টা বজাত আকৌ মাকৰ লগত মেলি দিওঁ পোৱালিবিলাকক এনেকৈ মই আজি 4-5 দিনে কৰি আছোঁ আৰু এনেকৈ বৰ্তমান ভগৱানৰ কৃপাত পোৱালিকেইটা 10টা পোৱালি 10টালৈকে আছে এতিয়ালৈকে পিছত কি হয় দেখা যায় আৰু নেক্সট হৈছে এইটো ইয়ৰ্কশ্বায়াৰ পিয়ৰ ইয়ৰ্কশ্বায়াৰ এইটো গাভিনী হৈ আছে এইটো আজি 3 মাহ হৈছে গাভিনী হৈ আছে ধুনীয়া আৰু মোৰ ফাৰ্মখিনি চাওক দানা খোৱা হৈ গ'ল আৰু পটাছ পানী চিট্ৰনলা বগা ফিনাইল স্প্ৰে কৰা হ'ল এনেকৈ ৰাখিছোঁ আৰু এইটো হৈছে ডিৰক এইখিনি চাওক ডিৰক মানে 10 দিনৰ ভিতৰত দিব পোৱালি ডিৰক পোৱালি আছিলে গাভিনী হৈ আছে
এইখিনি অলপ চফা কৰি ৰাখিছোঁ আৰু এইখিনি বৰটো হৈ আছে বেচেৰা আৰু এইখিনি চব কাচি কৰি ৰাখিছোঁ দেখুৱাই দিছোঁ আপোনালোকক এইকেইটা চাওক এইকেইটা এতিয়া 7.5 মাহৰ পোৱালি 7.5 মাহ এতিয়া 8 মাহ হ'ব আৰু 8 মাহ হ'ব ওজন কিমান হ'ব ক'ব নোৱাৰিম দুটা আছে ইয়াত দুটা আছে এনেকৈ ফাৰ্মখিনি চাফ চিকুণতাৰে ৰাখিছোঁ আৰু অকণমান দেখুৱাইছোঁ বাহিৰৰ ড্ৰেইনবিলাককো আপোনালোকক ড্ৰেইন এইটো চাইডৰ এইটো এইখিনি আৰু এইখিনি সাইড দুটা সাইড ইফালে এটা সাইড এইখিনি এটা সাইড এইখিনি ফার্ম পৰিষ্কাৰ পৰিচ্ছন্নতাটোৱে মেইন বস্তু হয় এইটো এটা সাইড আনবালে এটা সাইড পৰিষ্কাৰ পৰিচ্ছন্নতা নাৰাখিলে বেমাৰ আজাৰ খুব পৰিমাণে দেখা দিয়ে আজিকালি সিচুৱেশ্যন ভাল নহয় আপোনালোকে পৰিষ্কাৰভাৱে ৰাখিবলৈ চেষ্টা কৰিব আৰু ৰাতিৰ কাৰণে মোৰ কাৰণে মই নেটবিলাকক তৰি দিওঁ ৰাতিৰ কাৰণে নিৰাপত্তা হয় আৰু বেছি গৰম হ'লে ফেনবিলাকক অন কৰি দিওঁ ফেন অন কৰি দিওঁ যাতে গৰমটো ইমানখিনি নাপায় মই এনেকৈ মোৰ ফাৰ্মখিনিক নিয়াৰিকৈ আগুৱাই গৈ আছোঁ সময়ৰ নাটনিত আপোনালোকক দেখুৱাব পৰা নাছিলোঁ গতিকে বন্ধুসকল ভিডিঅ'খিনি চাই কেনেকুৱা পালে অকণমান সময় আপোনালোকক উলিয়াই দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'খিনি ভাল পালে লাইক কৰি দিব আৰু নতুনকৈ যদি কোনোবাই এই চেনেলখনক চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব গতিকে নেক্সট আৰু এসপ্তাহ 10 দিনৰ পিছত আৰু পোৱালি পাম আৰু নেক্সট মাহত এনেকুৱা 3জনী দিব নৱেম্বৰ মাহত 2জনী দিব এনেকৈ আগুৱাই গৈ আছোঁ আৰু আশা কৰিছোঁ ভগৱানে আশীৰ্বাদ কৰে তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'খিনি বেছি দীঘলীয়া নকৰোঁ শেষত লৈ চোৱাৰ বাবে আপোনালোকৰ অশেষ ধন্যবাদ থাকিল আজিলৈ ইমানেই বাই বাই